আৰু মোৰ সৈতে দুজন অতিথি আছে, স্বাগতম জনাইছোঁ। মই বিজেপিৰ প্ৰতিনিধি জয়ন্ত গোস্বামী ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। আৰু মই বসন্ত শৰ্মা ডাঙৰীয়াক স্বাগতম জনাইছোঁ, কংগ্ৰেছৰ প্ৰতিনিধি। আৰু বিভিন্ন বিষয়ত অপিনিয়ন পোল, আমি ৰাজ্য হিচাপে যাম, এই আমি পৰৱৰ্তী এই প্ৰশ্নটোৰ পিছতে আমি ৰাজ্যসমূহৰ আমি দিম, আৰু আমি কেনেকৈ দিম স্ক্ৰীণতো যদি এবাৰ আমি দেখুৱাব পাৰোঁ, আমি সাজু কৰি ৰাখিছোঁ। ইতিমধ্যে ইয়াৰ যি তথ্যসমূহ, পৰিসংখ্যাসমূহ আমাৰ স্ক্ৰীণৰ বাবে সাজু কৰি থোৱা হৈছে, আৰু আমি পাম যিখন ৰাজ্যৰ পাম এখন এখনকৈ আমি একাদিক্ৰমে দিম, আৰু বিহাৰৰ দিম। বিহাৰৰ মুঠ আসন যি আছে, এই আসনৰ ভিতৰত কোনে কিমান আসন পাব, ইয়াত বিহাৰত যথেষ্ট শক্তিশালীভাৱে NDA-ক দিয়া হৈছে 38খন আসন, আৰু 240খন আসনৰ ভিতৰত বিহাৰৰ সংখ্যাটো, পৰিসংখ্যাটো দিয়া হৈছে 38খন, NDA জোঁটলৈ দিয়া হৈছে, আৰু মিত্ৰজোঁটলৈ RJD কংগ্ৰেছ 2খন আসন মাত্ৰ দিয়া হৈছে বিহাৰৰ পৰিসংখ্যা। আমি আহিম, অন্যান্য বিষয়বোৰ কথা পাতিম, কিন্তু মই প্ৰথমতেই বিজেপিৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ। গোটেই কথাটো হৈছে কি যে এইবাৰ ভাৰতবৰ্ষত তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক নিৰ্বাচিত কৰিবৰ বাবে ভাৰতবৰ্ষৰ জনসাধাৰণ ইতিমধ্যে সংকল্পবদ্ধ হৈছে, আৰু সেইকাৰণে জনসাধাৰণৰ মতৰ ওপৰত ভিত্তি কৰি, জনসাধাৰণৰ মনৰ ওপৰত ভিত্তি কৰি দেশৰ প্ৰধান সেৱক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সংসদত এটা কথা স্পষ্ট কৰিছে যে এইবাৰ বিজেপিয়ে নিজাববীয়াকৈ 370খন আসন জনসাধাৰণে আশীৰ্বাদ ৰূপে বিজেপিক দিব, আৰু একে সময়তে আমাৰ NDA-ক, এলায়েন্সক জনসাধাৰণে আশীৰ্বাদ হিচাপে ভাৰতৰ জনতা জনাৰ্দনে 400খন আসনতকৈ অধিক আসনেৰে জয়লাভ কৰাব। এইকাৰণে এই পটভূমিটোৰ এইকাৰণে কৈছে যে বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষক প্ৰতিষ্ঠা কৰাৰ যি লক্ষ্যৰে যোৱা 10 বছৰ কাম কাজ কৰিলে, যি যোৱা 10 বছৰত ভাৰতবৰ্ষখনৰ যি চানেকি ৰূপৰেখা তাক সলনি কৰিবলৈ চেষ্টা কৰিলে, আজি ভাৰতবৰ্ষৰ ছবি পূৰ্বৰ যি ছবি, এই পূৰ্বৰ ছবিতকৈ অত্যন্ত শক্তিশালী ৰাষ্ট্ৰৰ ছবিলৈকে ইতিমধ্যে ভাৰতবৰ্ষ আগবাঢ়ি গৈছে। ভাৰতবৰ্ষৰ মান মৰ্যাদা সমগ্ৰ বিশ্বত এক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰাবৰ বাবে এইখন যোৱা 10 বছৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনে কাম কাজ কৰিছে। আপুনি ভাবিছে যে তাৰ প্ৰতিফলন ঘটিছে? নিশ্চিতভাৱে ঘটিব। মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰত আছোঁ। বিহাৰত প্ৰথমখন ৰাজ্য আমি লৈছিলোঁ, কিন্তু ইয়াত কংগ্ৰেছ আৰু আপোনালোকৰ মিত্ৰ দল পৰিসংখ্যা 2 মাত্ৰ, 38 আৰু 2। মই এইটো কথা আৰু মোৰ হাতত নিৰ্দিষ্টকৈ তথ্য আছে যে মধ্য বিহাৰত, চেণ্ট্ৰেল বিহাৰত 8টা সমষ্টি আছে, 8টা সমষ্টিৰ কংগ্ৰেছ মিত্ৰজোঁটৰ বাবে 1খন আসন আৰু 7খন আসন, অৰ্থাৎ মধ্য বিহাৰত 1খন আসন পাব, আৰু পূব বিহাৰত 1খন আসন পাব, তাত NDA 5খন আসন পাব। তাৰ বাহিৰে বাকী যি আছে নৰ্থ বিহাৰ, ছাউথ বিহাৰ আৰু ৱেষ্ট বিহাৰত, তাত কোনো মিত্ৰজোঁটৰ বাবে এই পৰিসংখ্যাত আমাৰ অপিনিয়ন পলত কোনো ধৰণৰ আসন নাই। আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ। আপোনাৰ অপিনিয়ন পলতে দেখাইছে যে 210জনৰ মাজত সমীক্ষাটো চলোৱা হৈছিল। আচলতে সমীক্ষাবিলাক এনেধৰণেই চলোৱা হয়, আৰু সেইকাৰণে বহু সময়ত আমি দেখিছোঁ যে অপিনিয়ন পলবিলাক বহু সময়ত ভুল হিচাপে প্ৰমাণিত হৈ আহি আছে। আমি মেইন কথা, অপিনিয়ন পল বা বেলেগ কথাৰ ওপৰত আমি নিৰ্ভৰশীল নহয়, আমি ভাৰতৰ যি জনগণ, সেই জনগণৰ ওপৰত আমি নিৰ্ভৰশীল। ভাৰতৰ যি জনতা জনাৰ্দন, যাৰ হাতত ভোটাধিকাৰ আছে, তেখেতসকলৰ ওপৰত আমি নিৰ্ভৰ কৰোঁ। তেখেতসকল আমাৰ কাৰণে গৌৰৱ হয় আৰু তেখেতসকলে আমাৰ কাৰণে সাহস। আমি যদি জনতাই আমাক ৰায় নিদিয়ে, আমি এইটো মানি ল'ব লাগিব, আৰু যদি জনতাই ৰায় দিয়ে তেনেহ'লে অপিনিয়ন পল বা কিবা কথাত সেইটো কথা মানে নিৰ্ভৰ নকৰিব। গতিকে আমি নিৰ্বাচনলৈকে আমি আশাবাদী, নিৰ্বাচনত জনতাই যিটো ৰায় দিয়ে আমি সেই ৰায় লৈ আমি অপেক্ষাত আছোঁ। কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব, কিন্তু একেবাৰে কমো নহয়। এতিয়া অসমৰ ক্ষেত্ৰত যদি মই আপোনাক কওঁ যে 2940জন লোকক সাক্ষাৎকাৰ লোৱাৰ পৰিকল্পনা কৰা হৈছিল, 2940জন, আৰু তাৰপিছত কিছু সংখ্যা বাঢ়িল, গতিকে 3333জনক ল'লে, 3333জনক সমীক্ষাটো একেবাৰে কম নহয়, কম নহয়, কম নহয়, তাকে একদম একেবাৰে 3000 মানুহৰ সাক্ষাৎকাৰটো একেবাৰে ওলাই কৰি দিব নোৱাৰে। আমি ওলাই কৰা নাই। সংবাদ মাধ্যমৰ এইটো অভিজ্ঞতাও আছে যে কেতিয়াবা ভুলো হৈছে, একেধৰণে শুদ্ধ হৈছে। হয় হয়, আমি সেইকাৰণে কৈছোঁ যে কেতিয়াবা ভুল হয়, কেতিয়াবা শুদ্ধ হয়। যোৱা বিধানসভা নিৰ্বাচনত এলায়েন্সত মই আমি এটা অপিনিয়ন পোল কৰিছিলোঁ যিটো মোৰ তত্বাৱধানত হৈছিল। তাত মই ৰুলিং এলায়েন্সত আমি ইয়াত বিজেপিৰ যি ছিট 75খন আমি কৈছিলোঁ, আৰু সেই সংখ্যাটোৱেই ওলাল ফলাফলত। গতিকে এইটো হ'ব পাৰে, কিন্তু একে সময়তে আমি জানো যে বিহাৰৰ আজিৰ পৰা 5 বছৰ আগৰ নিৰ্বাচনত হয়
দুর্ভাগ্যজনক পরিস্থিতি হয়েছে। হয়, কিন্তু কথা হল কি যে এতিয়া যেটো কোৱা হৈছে যে বিশ্বর মানে শীর্ষলৈকে ভারতবর্ষক লৈ যোৱা হোৱা বুলি যেটো এটা মানে কথা এটা প্রকাশ করা হৈছে বিজেপির ফালৰ পৰা, কিন্তু বিজেপির ফালৰ পৰা এটোও প্রকাশ হব লাগে যে বর্তমান দেশের অর্থনৈতিক অবস্থা তেনে ধরনেই মানে দেউলিয়া। আজি বিজেপি সরকার শাসনত অহার পিছৰ পৰাই ভারতের অর্থনীতি দিনে দিনে দেউলিয়া হয়ে আহি আছে। আমি সংবাদ মাধ্যমৰ ফালৰ পৰা আপোনালোকে এইবিলাক প্রকাশ কৰি আছে রিসেন্টলি। মূল কথা হল এটা হল আমি সরকারখনের বিভিন্ন ধরনের ব্যর্থতার কথা আপনিও কৈছে ময়ো কৈছো বা আমি কোনোবাই কোনোবাই কৈ আছো আর কৈ আছো। দ্বিতীয় কথাটো হল যে সেই খবরবোৰ নি ভোটারজনক আপোনালোকে পতিয়ান নিয়াব পাৰিছেন নাই যে আমাক ভোটটো দিয়ক না নাই। কথাটো হল যে ইস্যু যদি আছে ইয়াত দুটা ঘটনা হব পাৰে। এটা ঘটনা হব পাৰে যে ইস্যু নাই বুলিতো কব নোৱাৰি, কিন্তু নিশ্চিতভাৱে সমপক্ষে বিপক্ষে দুইফালে বিষয়বোৰ ইস্যু আছে। এতিয়া ধৰক আপুনি এতিয়া এই মুহূৰ্তত আপুনি গোটেই পৃথিৱীৰ ঘটনাৰ পৰা বিভিন্ন কথা আপুনি কব পাৰিব, কিন্তু মূল কথাটো হল যে বিষয়বোৰ নাইকিয়া হৈ যোৱা নাই বা বিষয়বোৰ হয়তো অস্বাভাবিকও নহয় স্বাভাবিক বিষয় বা সঁচাকৈ বিষয়, কিন্তু বিষয়বোৰ আপোনালোকে ভোটারজনের ওচৰলৈ নি তেওঁক কথাটো কৈ তেওঁক পতিয়ন নিয়ায় আর পতিয়ন নিয়ার পিছত তেওঁক আপোনালোকৰ পক্ষত ভোটটো দিবলৈ ইভিএমত টিপিবলৈ সমান করা আর তারপর তেওঁ গৈ ইভিএমত টিপা এই প্রক্রিয়াটোলৈ নিয়াটো অকণমান জটিল প্রক্রিয়া। কৰবাত এনেকুৱা হব পাৰে নেকি যে বিষয়বোৰ আছে কিন্তু আপোনালোকে এই যে ইভিএম টিপালৈকে যাব লাগিব, টিপাটো লোৱাৰ আগ মুহূৰ্তটো যদি তেওঁ সলনি কৰি দিয়ে তেতিয়াও নহব। আমি সেইটো চেষ্টা কৰিছোঁ। এতিয়া চাওক প্ৰথম কথাই যে ভাৰতত কি কৰিলে মুদ্ৰা সলনি কৰা হল বিমুদ্ৰাকৰণত, সেই সময়ত এটা খুব ভাল কংগ্রেসের প্রতিনিধি হিসাবে কথা কব আপনিও দুশ ইস্যু কব পাৰিব আর আপনার বিরুদ্ধে কোথাও বিজেপির প্রতিনিধিয়ে দুশ ইস্যু কব পাৰিব বা আমার সঙ্গে শ্যামকানু মহন্ত ডাঙরিয়া সংযুক্ত হয়েছে। শ্যামকানু মহন্ত ডাঙরিয়া স্বাগত জানাইছো বিশ্লেষক, আর শ্যামকানু মহন্ত ডাঙরিয়া বহু বিষয় কব পাৰিব সপক্ষে বিপক্ষে, ময়ো বহু কথা কব পাৰিম। এতিয়া আমার বিষয় আমি এতিয়া আমি আজি এই মুহূর্তত বিষয়টোতকৈ আমি যেহেতু অপিনিয়ন পলর ফলাফলটক লৈ ইস্যু করছো, আমি প্রতিদিনে শো করো প্রতিদিনে ইস্যু কবলে আপনাদের মাতো, আমি কৈছো এই রিজাল্টের উপর আপনার কবলগিয়া কি আছে। ইয়াত প্রথম কথা এটো হয়েছে নাকি যে আপনার হাতে দুশো ইস্যু আছে বা দশটা ইস্যু আছে বা চারিটা ডাঙর ইস্যু আছে, কারণ রাইজে কি কৈছে আমি ইয়ার আগতে আমি উত্তর দিকে একটা কথা দেখাইছো ভোটারে কিন্তু পুরা পুরা জানে একদম সঠিকভাবে কৈছে। প্রথম কি কৈছে কর্মসংস্থাপন নিয়োগের বিষয়টো আজি ভোটারক সোধা হয়েছিল, 1,18,000 মানুষ দেশত সোধা হয়েছিল যে এবার নির্বাচনত কোনটো ইস্যুত ভোট দিব, তেনেহলে মানুষের প্রশ্নত গোটেই কাহিনীটো লুকাই আছে। প্রথম কি বুলি কলে যে সংস্থাপন, আমি যদি সেই প্লেটখন দেখাব পাৰো এবার স্ক্রিনত সংস্থাপন বুলি কলে মেজরিটি মেজর যে ইস্যুটো, তারপর কলে মুদ্রাস্ফীতি আর মূল্যবৃদ্ধি মুদ্রাস্ফীতি এই বিষয়টোক লৈ গুরুত্বপূর্ণ বুলি কলে, তৃতীয় কলে আইন শৃঙ্খলা, তিনটা যদি ইস্যুক লৈ পেলাই মানুষে ভোট দিয়ে তাৰমানে মানুষের হাতত ইস্যুটো আছে তারপরও যদি আপনার ভোটটো নিদিয়ে সেই বিষয়টোহে গুরুত্বপূর্ণ কথা। গতি কোরবাত ভোটারের ওসরলে যাওয়া স্ট্রেটেজিটো সলনি করার অসুবিধা হয় নাকি? মানে আপনার ওসর আকো এবার আহিম মহন্ত ডাঙরিয়া, আমি যি প্রশ্ন করেছিল আমার হাতত 20টা প্রশ্ন আছিল, উত্তর সমূহ আমি স্ক্রিনত দিছো আর ইতিমধ্যে আমি বিহারের পরিসংখ্যা দিছো। মই আপনার কারণে থুরতে কব বিচাৰিছো বিহারের পরিসংখ্যাত 40খন আসন 38খন NDA 2খন মিত্রজোট ইন্ডিয়া এলায়েন্স বিহার আর মধ্য বিহার আর মানে বিহার দুটা এলাকা দুখন আসন পাব, তার বাইরে বাকি বিহারত শূন্য। প্রথমতে যিখিনি ভালকে আমি প্রশ্ন দেখি আছিল যে যোৱা 5 বছর আপনার অবস্থা আগতকে উন্নত হয়েছে নে বেশি শতাংশ 46% কৈছে উন্নত হয়েছে বলে, মই ভাবো যে যোৱা 5 বছর যোৱাটো দশকত ভারতের বহুখিনি পরিবর্তন হয়েছে, যুগাত্মক পরিবর্তন হয়েছে। বিশেষক কিছুমান কথা সব পিনে তো ভাল বেয়া দেখবলে বহুখিনি আছে, কিন্তু ভাল দেখবলে যদি আটাইকে কোৱা যায় যে যিটো মানুহৰ বেসিক যিটো লিভিং আউটকে ইম্প্রুভ হয়েছে, নীতি আয়োগৰ এটা তথ্য মতে প্রায় 13 কোটি মানুষ BPL পৰা উন্নত হয়েছে, এটা ডাঙৰ ফিগার আর এই ফিগারটো তিনটা প্যারামিটার করা হয়েছিল আর আমি ভাবো যে সচাকে এটা হয়েছে। কিয় কাউন্টার একটা ব্যাখ্যাও আছে যে প্রত্যেকটা ইন্ডেক্সত নয় মেজর মানে এটো কোৱা হয় তিনটা ইন্ডেক্সত হয়েছে, হেলথ এডুকেশন আর কোয়ালিটি অফ লাইফ, এই তিনটা বস্তু ইম্প্রুভ হয়েছে, সেইটোৱেই দরকারি এখন হেৰিয়া যেটা মানুষের বিশ্বাস। তো চক এই যে মানুষে ইমান মোদী নেতৃত্ব ভোট দিব বিচাৰিছে, মানুহ বুৰ্বক নহয়, মানুহৰ কিছুমান পজিটিভ গুণ হৈছে কাৰণে বুজিব লাগে। পজিটিভটো এইটোৱে হৈছে যিবোৰ বেনিফিট হয় যিটো লাভাৰ্থী
এটা পলিটিকেল ষ্ট্ৰেটেজি সেইটো এইটো বিজেপি চৰকাৰো আছে কেজৰিৱাল চৰকাৰো আছে সকলো চৰকাৰৰ লাভাৰ্থী বা মধ্যপ্ৰদেশতো আছিলে আগতে ৰাজস্থানটো আছিলে চ' লাভাৰ্থী এটা পলিটিকেল ষ্ট্ৰেটেজি কিন্তু লাভাৰ্থী স্কীমবোৰ গ্ৰাউণ্ডত গৈছে গ্ৰাউণ্ডত পৰাগ মানে এতিয়া মনত পৰিব আমি কিছুদিন ধৰি কথা পাতিছিলোঁ আয়ুষ্মান ভাৰতৰ কথা যিটো খুব ছাকচেছফুল স্কীম মই ভাবোঁ যে মোদী চৰকাৰ আটাইতকৈ ছাকচেছফুল স্কীম বুলি ক'লে মই আয়ুষ্মান ভাৰত বুলি এইকাৰণে কওঁ কাৰণ আমাৰ গাঁৱতে দেখিছোঁ মানুহক কিন্তু আমাৰ পেৰামিটাৰ্ছত আকৌ আচৰিত কথা যে আয়ুষ্মান ভাৰত স্কীমখনৰ বিষয়ে ৰেছপণ্ডেণ্ট মানে হেৰি সজাগতা গোটেইখিনিৰ ভিতৰত কম্পাৰেটিভলি তলৰ ফালে আছিল পৰীক্ষাটো কিছু কম কিন্তু এইটো চেম্পল মই আকৌ এবাৰ যদি পাৰোঁ যদি স্ক্ৰীণত যদি আমি ৰাখিব পাৰোঁ প্ৰশ্নখিনিৰ উত্তৰৰ শতাংশটো হয় মেডিকেলৰ কিন্তু ইম্পেক্টটো বেছি হয় এজন মানুহ মেডিকেলৰ যদি ভাল হয় গোটেই অঞ্চলৰ মানুহবোৰ হেপ্পী হয় মোৰ মোৰ দৃষ্টিত মানুহ বেমাৰ আজাৰে মানুহৰ জীৱনত ডাঙৰকৈ ক্ৰিয়া কৰে প্ৰথম মোৰ দৃষ্টিত হয়তো চেম্পল চাইজৰ ওপৰত ডিপেণ্ড কৰে কোনখিনি চেম্পলত কৰিছে তাৰ ওপৰত ডিপেণ্ড কৰিব কিন্তু এজ এ হ'ল মই যিমান মানুহক দেখিছোঁ আয়ুষ্মান ভাৰত মই মধ্যপ্ৰদেশতো শুনিছোঁ ইউপিটো শুনিছোঁ অসমত মই দেখিছোঁ ছাকচেছফুলি ইমপ্লিমেণ্ট হৈছে দ্বিতীয়তে যিটো আৱাস যোজনা স্কীমটো মানুহক বেনিফিট কৰিছে তৃতীয়তে এই যিবোৰ আমাৰ মহিলাৰ কাৰণে যিখিনি স্কীম কৰা হ'ল বেনিফিট কৰি এইকাৰণে এইবোৰ ফেক্টৰ্ছে মানুহক ক্ৰিয়া কৰাৰ কাৰণে 45% যিটো ফিগাৰ কৈছে সেই যে আগতকৈ জীৱন ধাৰণৰ উন্নতি হৈছে বুলি কোৱা হৈছে প্ৰথম কথা দ্বিতীয়তে মেক্ৰ' ইকনমিক পৰিস্থিতি ষ্টেবল হৈছে যোৱা 10 বছৰত ভাৰতৰ মেক্ৰ' ইকনমিক বুলি ক'লে যিটো ভাৰতৰ যিটো সন্ত্ৰাসবাদী আক্ৰমণ কমি গৈছে ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুবোৰ আগতকৈ যথেষ্ট ইম্প্ৰুভ হৈছে আৰু সেইকাৰণে ষ্টক মাৰ্কেট ইম্প্ৰুভ হৈছে মানি ফ্ল'টো বাঢ়িছে সেইকাৰণে এজ এ হ'ল মানুহ অলপ হেপ্পী এই যিটো বিহাৰৰ ফিগাৰটো যিটো পৰাগমণি আদিত্য কৈছে মই কিন্তু সেইটো বৰ ইণ্টাৰেষ্টিং পাইছোঁ 38খন ছিটত NDA জিকিব বুলি কোৱা হৈছে সেইটো যোৱাটো নিৰ্বাচন হৈছিলে কিন্তু মাজতে যেতিয়া জনতা দল মানে তাৰমানে এইটো মিন কৰিছে জনতা দল কাৰণ আপুনি এটা বুজিব লাগিব বিহাৰত গ'লে RJD এটা ডাঙৰ এটা তাতে এটা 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 ভোট বেছ আছে আৰু RJD ভোট বেছৰ এগেইনষ্টে তাৰমানে যিটো এইটো এৰিথমেটিক হৈছে এৰিথমেটিক JDU অহাৰ কাৰণে হয়তো প্ৰথমতে যিটো News18 আগৰবোৰ ছাৰ্ভে চালে যোৱা যায় যে 18-20 BJP কোৱা হৈছিলে এইবাৰ 38টা কোৱা মানে এইটো ছিগনিফিকেণ্ট চেঞ্জ আৰু মই আচৰিত নহ'ম যদি এইটো হয় কাৰণ মোৰ দৃষ্টিত BJP JDU পাৰ্ট কৰাৰ কাৰণে কিছুমান এই কুৰ্মী বা বিভিন্ন কমিউনিটি BJP মাজত আহিলে বা নীতিশ কুমাৰৰ মহিলাৰ মাজত যিটো চাওক আমি নীতিশ কুমাৰক আমি কওঁ যে তেওঁ ভাগৰা নাই বুলি কোৱা হয় তেখেতক কিন্তু সদায় নিজৰ পজিশ্যন নীতিশ টাৰ্ণ ইউ টাৰ্ণটো নীতিশ টাৰ্ণ হৈ গ'ল কিন্তু তেখেতৰ মহিলাসকলৰ মাজত ডাঙৰ ইম্পেক্ট আছে হয়তো মহিলা আৰু বিশেষকৈ কুৰ্মী বা বিভিন্ন পিছপৰা শ্ৰেণীৰ ছাপৰ্ট লৈ পেলাই NDAৰ লগত গঠবন্ধনৰ হয়তো 38খন ছিটৰ কথা কৈছে এইটো হ'লেও মই আচৰিত নাখাম কিন্তু বহুত ইণ্টাৰেষ্টিং এইটো এইটো কাৰণ মোৰ যদি মনত আছে মহিলাসকলৰ মাজত মত নিষিদ্ধকৰণৰ ভাল ফলাফল সুফল পাইছে সুফল পাইছে আৰু পৰাগমণি আগৰ যিবোৰ News18ৰ মই কিছুমান আগৰ চাইছিলোঁ তেতিয়া কিন্তু 20-18-22 এনেকুৱা ধৰণৰ মানে প্ৰিপল যিটো কোৱা হৈছিলে তাৰমানে এই গঠবন্ধনে কামত দিছে কিন্তু এজ এ হ'ল মই ক'ব খুজিছোঁ মানুহৰ কোৱালিটি লাইফ ইম্প্ৰুভ হৈছে কিন্তু কৰিবলগীয়া বহু আছে উদ্যোগ বাণিজ্যৰ ক্ষেত্ৰত এতিয়াও ক'বলগীয়া বহুত আছে ষ্টেণ্ডআপ ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া সঁচা অৰ্থত বহু কৰিবলগীয়া বাকী আছে কিন্তু জেনেৰেলি আগতকৈ ইম্প্ৰুভ হৈছে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আছিল যিসকল লোকক সোধা হৈছিল যি BJPক ভোট দিম বুলি কৈছে ইয়াৰ ভিতৰত বেলেগকো ভোট দিম বুলি কৈছে BJPক ভোট দিম বুলি কোৱা উত্তৰদাতাসকল তেওঁলোকক সোধা হৈছিল যে আপুনি প্ৰধানমন্ত্ৰী মোদীৰ নামত ভোট দিব নেকি প্ৰাৰ্থী নে মোদী 85% কৈছে প্ৰধানমন্ত্ৰী মোদীৰ নামত ভোট দিব 11% কৈছে নাই প্ৰধানমন্ত্ৰীৰ নামত ভোট নিদিওঁ 4% ইয়াত কোনো ধৰণৰ মন্তব্য কৰা নাই গতিকে নিৰ্বাচনটো BJPৰ ফালৰ পৰা আগতেও প্ৰধানমন্ত্ৰী আছিলে কিন্তু এতিয়া সমগ্ৰ দেশখন মোদী কেন্দ্ৰিক এটা ষ্ট্ৰেটেজি মই 4টা কথা ক'ব খুজিছোঁ মোদীৰ যিটো ইমেজ হৈছে বিদেশত যিটো ইমেজ হৈছে সেইটোৱে দেশত ক্ৰিয়া কৰিছে মোদীয়ে যেতিয়া ছাউদি আৰৱত মন্দিৰ ইনগ্ৰেট কৰিব গ'ল লগে লগে যিটো ইম্পেক্ট হৈছে প্ৰথম কথা অসম দেশৰ ভিতৰতো ৰাম মন্দিৰৰ পৰা আৰম্ভ কৰি BJPৰ সকলো ছাকচেছফুল যিটো ইনিচিয়েটিভ 370 বা যিখিনি BJPৰ ইলেকশ্যনৰ প্ৰমিজ পৰাগমণি আদিত্য আমি আগতে কথা পাতিছিলোঁ মোদী যেতিয়া আহিলে যিখিনি প্ৰমিজ কৰিছিলে গোটেইখিনি গ্ৰাউণ্ডত অনা বুলি মোদীৰ এটা ইমেজ হৈছে আমি ভালেই পাওঁ বা বেয়া পাওঁ এইটো ইছ্যু নহয় যিখিনি যিটো কমিটমেণ্ট আছিলে জনসংঘৰ পৰা আৰম্ভ কৰি BJPৰ যিখিনি কমিটমেণ্ট আছিলে মোদীৰ ৰেজিমত এইখিনি ফুলফিল হৈছে চ' গতিকে এটা চাম মোদীৰ প্ৰতি বিষণভাৱে আকৃষ্ট হৈছে দ্বিতীয়তে যিটো সংগঠন বা গোটেই প্ৰক্ৰিয়াটো BJPৰ ষ্ট্ৰেটেজিটো হৈছে মোদী কেন্দ্ৰিক তাৰ লগত বেকআপ কৰিছে BJPৰ সংগঠন মই এইটো সদায় কওঁ
যে মোদীৰ সাকসেছত কিন্তু আরএসএসৰ পৰা সমৰ্থিত বিজেপি নৰেন্দ্ৰ মোদীক মুখ হিচাপে লৈ নিৰ্বাচন লৈছে নিৰ্বাচন কিন্তু গুটে সাপোর্টটো কিন্তু মানে দলতকে প্ৰধানমন্ত্ৰীৰ কাৰণে বেছি বিচাৰিছে সেইটো হৈছে সেইটো এবাৰ হয় কৈছো সেইটো হৈছে ব্যক্তিত্ব ব্যক্তিত্বটো কি হয় মই কথাটো কব কৈছো যে আগতে যেতিয়া মনমোহন সিং আছিলে আমি মনমোহন সিঙক কিন্তু কিছুমান কথা ভাল পাইছিলো তেখেতৰ প্ৰগ্ৰেছিভ চিন্তাধাৰা বা বাণিজ্যৰ ক্ষেত্ৰত তেখেতৰ ভূমিকা কিন্তু মনমোহন সিঙেতো কনফিডেন্স দিব পৰা নাছিলে দেশৰ মানুহক কিন্তু মোদীয়ে যিটো কনফিডেন্স আটাইতকৈ হৈছে প্ৰতিৰক্ষাৰ ক্ষেত্ৰত ভাৰতে এখন শক্তি ভাৰতীয় এজন শক্তিশালী প্ৰধানমন্ত্ৰী বিচাৰে মোদীয়ে নিজৰ ইমেজ যিটো বনালে যে শক্তিশালী প্ৰধানমন্ত্ৰী যি চীনৰ লগত টেকল কৰিব পাৰে পাকিস্তানৰ লগত টেকল কৰিব পাৰে এইবোৰ ইমেজ ভাৰতৰ নতুন চামৰ কাৰণে অতি অতি দৰকাৰী শক্তিশালী এজন প্ৰধানমন্ত্ৰী আৰু মোদীক লৈ পেলাই গোটেই কেম্পেইনটো হৈছে দুইখন ৰাজ্যৰ ফলাফল আমি দিম কেৰেলা আৰু বিহাৰ দুখন ৰাজ্য আমি প্ৰাথমিকভাৱে ল'ম কিন্তু মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ প্ৰধানমন্ত্ৰী মোদীৰ নামত ইলেকশ্যন খেলিছে আৰু মিত্ৰজোঁটৰ পৰা কাৰোবাক প্ৰক্ষেপ কৰিব লাগিছিল নেকি এই প্ৰশ্নটো উঠিছে নহয় ৰাহুল গান্ধীকে হওক বা আন কোনো এজন নেতাকে হওক নহয় কথাটো হ'ল কি যে এইটো গণতান্ত্ৰিক ব্যৱস্থা ভাৰতবৰ্ষ এতিয়া গণতান্ত্ৰিক ব্যৱস্থাত মানে ৰাজনৈতিক দলৰ মাজত নিৰ্বাচন হয় আৰু জনতাই ৰাজনৈতিক দলক মানে কি ৰায় দিয়ে আৰু সেই যি ৰাজনৈতিক দল সংখ্যাগরিষ্ঠতা লাভ করে সেই রাজনৈতিক দলের নির্বাচিত প্রতিনিধি সকলে প্রধানমন্ত্রী বা বাছনি করে এতিয়া এনেকুৱা হৈছে যে লাহে লাহে বিজেপি দল নহয় এইটো মোদী দল হৈ পৰিছে মানে এটো কংগ্রেসৰ তৰফৰ পৰা কৈছে আপোনালোকে কথাটো না না কংগ্রেস বুলি নহয় মই এজন নাগৰিক কংগ্রেস হিচাপে কৈছে আপোনালোকে না না কংগ্রেস বুলি নহয় মই নাগৰিক হিচাপে কংগ্রেসৰ এতিয়া ৰহল গান্ধীৰ ভতি নহলেকে পাৰ্টি তালিকাখন চূড়ান্ত নহয় কিন্তু এটো এটা বিষয় আছে নাই হেনেকুৱা কথা নহয় যিমান দূৰ জানো যে দেশত প্ৰধানমন্ত্ৰীৰ ফেচ দেশৰ প্ৰথমটো নিৰ্বাচনত জৱাহৰলাল নেহৰুক প্ৰথমে প্ৰধানমন্ত্ৰী মুখ হিচাপে ঘোষণা কৰাৰ পৰা প্ৰতিটো নিৰ্বাচনত আপোনালোকৰ দিনত জৱাহৰলাল নেহৰুৱে নিৰ্বাচন খেলিছে আপোনালোকে ঘোষণা কৰিছে ইন্দিৰা গান্ধীয়ে নিৰ্বাচন খেলিছে ঘোষণা কৰিছে ৰাজীৱ গান্ধীয়ে নিৰ্বাচন খেলিছে ঘোষণা কৰিছে আৰু ইয়াৰ পূৰ্বেও আপোনালোকে বিভিন্ন সময়ত যে দীঘলীয়া সময়টো কংগ্ৰেছে চৰকাৰ আছে মানে যেতিয়া মানে এটা গতবন্ধন হয় এতিয়া ধৰক এইটো বিজেপি নহয় ন এন ডি এ হয় এন ডি এ হোৱাৰ লগে লগে তাত বহুতকেইটা দল আছে 38 নেকি 38টা দল নেকি তেওঁলোকে লগ লাগি খেলিছে গতিকে সেইকাৰণে অন্তত আমাৰ কথা নাই নৰেন্দ্ৰ মোদী হওক নেতা তেখেত হওক কিন্তু বস্তুটো কি হয় মান্যতা দিওঁ যেতিয়া জৱাহৰলাল নেহৰু ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী প্ৰক্ষেপ কৰিছিল কংগ্ৰেছে অকলে খেলিছিলে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টি আছিল বাওঁ দলসমূহ আছিলে ইন্দিৰা গান্ধী কমকৈ আসন পাইছিল ইন্দিৰা গান্ধী যেতিয়া ইন্দিৰা গান্ধীয়ে খেলোঁতে একদম শক্তিশালী প্ৰতিদ্বন্দ্বী আছিল জনতা দল আপোনালোকৰ নেতাৰ কাৰণে গৌৰৱ গগৈয়ে টিকেট পাব দুজন মুখ্যমন্ত্ৰী পুতেকৰ কাৰণে টিকেট পাব বিজেপিয়ে যদি সেইটো কাম কৰে তেনেহলে বেয়া বুলি কৈছে আপোনালোকৰটো যদি বেয়া বুলি কয় বিজেপিয়ে কৰাটো নিশ্চিত হ'ব আপোনাৰ মূল্য এন ডি এ যেতিয়া হৈ আছে আপোনালোকৰ তাত কৰিব পাৰে বিজেপিত কৰিব যে বিজেপিত যদি পুত্ৰ পৰিজন আত্মীয় কৰিছে এটো বেয়া নাই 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 আপুনি এতিয়া কওকচোন যে আমাৰটো খেলিছে তো নাই বিজেপিয়ে খেলিছে আপোনালোকৰটো বেয়া হয় বিজেপিৰ বাৰে বাৰে মানে বিজেপিটো খেলিছে আপোনাৰ এতিয়া গোস্বামীনগৰ বিজেপিৰ কেন্দ্ৰীয় নাই বিজেপিৰ দেউতাক আছিলে বিজেপিয়ে যদি কয় যে কংগ্ৰেছে এইটো কৰিছে সেইটো কথা বেয়া হৈছে নাই এতিয়া প্ৰশ্নটো বিজেপিয়ে শুনা নাই প্ৰশ্নটো মই অনুষ্ঠানৰ পৰা শুনিছো আমি ইণ্ডিয়া এলায়েন্স আৰু এন ডি এৰ মাজত ইলেকশ্যন হ'ব নিৰ্বাচন যুঁজ হ'ব এতিয়া কথা হ'ল কি এন ডি এ সেইটো ৰাখিব লাগিছিল প্ৰধানমন্ত্ৰী ফলাফল লৈ